নমস্কার সকলকে স্বাগতম জানাইছো আমার চ্যানেলের অন্য একটা ভিডিওলৈ। আর অসমৰ গাঁৱে ভূঁয়ে যিবিলাক গাহৰি পালন করা হয়, মানে ধৰি লওক ঘৰত বিশেষকৈ ফাৰ্মৰ কথা কোৱা নাই মই, যিসকলে ঘৰতে গাহৰি পালন কৰে অৰ্থনৈতিক দিশত অকণমান স্বাৱলম্বী হ'বৰ বাবে তিনিটা চাৰিটা বা পাঁচটা গাহৰি পালন কৰে বা কিছুমানৰ দুটা গাহৰিও থাকিব পাৰে, আৰু সেইবিলাকৰ বাবে দানা প্ৰস্তুত প্ৰণালীৰ ওপৰত আজি অকণমান ভিডিঅ'টোত অকণমান দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰোঁ। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু কেনেকুৱা ধৰণে দানাটো বনালে একচুৱেলি ভাল হয় সেই বিষয়ে আজি ভিডিঅ'টোৰ পৰা আপোনালোকে গম পাব। আৰু বহুতেই যিহেতু কমেণ্ট কৰি আছিল দানা প্ৰস্তুত প্ৰণালীৰ ওপৰত এটা ভিডিঅ' লাগে বুলি, গতিকে লৈ আপোনালোকৰ বাবে আজি মই লৈ আহিছোঁ সেই ভিডিঅ'টো। আৰু বিশেষকৈ আমাৰ থলুৱা যিসকল গাঁৱৰ গাহৰি পালক আছে আৰু সেই গাহৰি পালকসকলৰ গাঁৱৰ ভিতৰতে পোৱা কিছুমান বস্তুৱে গাহৰি দানা প্ৰস্তুত কৰিব পাৰে, আৰু সেই গাহৰি দানা প্ৰস্তুত কৰিবলৈ যাওঁতে কি কি বস্তু আপোনালোকক প্ৰয়োজন হ'ব আৰু সেই বিষয়ে আজি অকণমান ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম বুলি ভাবিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু প্ৰথমতে কৈ থওঁ, যদি চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি আকৌ কৈছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ভিডিঅ'বিলাক আপোনালোকে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, লাইক কৰিব, আৰু প্ৰত্যেক আপোনালোকৰ প্ৰত্যেক কমেণ্টৰ উত্তৰ মই প্ৰত্যেক দেওবাৰে দিওঁ গম পায় আপোনালোকে, আৰু দেওবাৰলৈ অপেক্ষা কৰিব যাতে আপোনালোকৰ কমেণ্টটো মই উত্তৰটো দিব পাৰোঁ। তেতিয়া আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকেতো গম পায় যে গাঁৱত বহুত পৰিমাণে খৰি আৰু বা এনেকুৱা ধৰণৰ বহুত বস্তু পোৱা হয়, তাৰ ভিতৰতে কচু গাহৰিৰ কাৰণে যিবিলাক ধৰি লওক উপকাৰী হয় সেই বস্তুবিলাক গাঁৱৰ ভিতৰত পোৱা হয়। আৰু যদি আপোনালোকৰ ঘৰত এনেকুৱা ধৰণে বহুত পৰিমাণে খৰি থাকে, ঘৰতে সিজাই খুৱাব পৰা দানা খুৱাব পৰা আপোনালোকৰ অপশ্যন এটা থাকে, তেতিয়া আপোনালোকে দানাৰ লগত কি কি মিক্স কৰিলে ভাল হ'ব সেই বিষয়ে আজি অকণমান কম। আৰু দেখিছে আপোনালোকক ভিডিঅ'টোত দেখুৱাই আছোঁ যে ভীমকলৰ লগত কেনেকৈ দানা বনাই দিয়া হৈছে। ভীমকল চাউল আৰু তুঁহ আৰু লগত পানী দি আপোনালোকৰ গাহৰিকেইটাৰ কাৰণে কিমান ধুনীয়াকৈ দানা প্ৰস্তুত কৰা হ'ব সেই বিষয়ে ভিডিঅ'টো আপোনালোকে চাই থাকক, গম পাব। আৰু মেইন কথাটো হ'ল কি, এই ভীমকলৰ সকলো দিনাখনে উপলব্ধ নহয়, যদিও আপোনালোকৰ ঘৰত যদি কেতিয়াবা কেনেবাকৈ এনেকুৱা ধৰণে ভীমকল ওলায়, ভীমকলত বহুত প্ৰচুৰ পৰিমাণে কেলছিয়ামৰ ফাইবাৰ কেলছিয়াম ভিটামিন এইবিলাক থাকে, গতিকে লৈ আপোনালোকে ভীমকল থকা ঘৰত হোৱা ভীমকল থকা এনেই পেলাই নিদি, যদি আপোনালোকে খাবলৈ ইচ্ছা নকৰে বা এনেই পেলাই নিদি এনেকৈ গাহৰিৰ কাৰণে প্ৰস্তুত কৰি উলিয়াব পাৰে। আৰু ধুনীয়াকৈ আপোনালোকে ভীমকলৰ লগত চাউল চাৰিটামান গাহৰিৰ কাৰণে মই কৈ দিছোঁ, চাৰিটামান গাহৰিৰ কাৰণে আপোনালোকে ভীমকলৰ লগত এনেকুৱা ধৰণে ধুনীয়াকৈ আপোনালোকে তুঁহগুৰি আৰু লগত আপোনালোকে চাউল 2 কেজিমান চাউল আৰু 1.5 কেজিমান তুঁহ বা পলিচ এনেকুৱা ধৰণে দি দানাটো প্ৰস্তুত কৰিব পাৰে। আৰু এনেকৈ দানাটো বনাই দিলে গাহৰিখিনিয়ে খাবলৈও ভাল পায় আৰু লগতে গাহৰিখিনিৰ কাৰণে যিখিনি ভিটামিন লাগে বা কেলছিয়াম লাগে সেই দানাখিনিৰ পৰা উপলব্ধ হৈ যায়। আৰু ইয়াৰ লগত কি মিক্স কৰিলে আপোনালোকৰ কাৰণে আৰু এটা আৰু অকণমান সুবিধা হ'ব, গাহৰিখিনিৰ কাৰণে অকণমান ভাল হ'ব সেই বিষয়েও কৈছোঁ আপোনালোকক। আপোনালোকে ইয়াৰ লগতে অকণমান যদি পাৰে, তেতিয়া আপোনালোকৰ যদি গাহৰিখিনি অলপ সৰু হৈ আছে বা পোৱালি অৱস্থাত আছে তেতিয়া আপোনালোকে লগত ব্ৰইলাৰৰ যিটো ষ্টাৰ্টাৰ আহে প্ৰায় 1/2 কেজিমান মিক্স কৰি দিব চাৰিটামান গাহৰিৰ বাবে, 1/2 কেজিমান বনোৱাৰ পাছত, যদিও বনোৱাৰ পাছত দানাখিনি বনোৱাৰ পাছত ঠাণ্ডা হোৱা টাইমত মিক্স কৰি পেলাই গাহৰিখিনি খাবলৈ দিলেও হ'ব, গাহৰিখিনি খুব সোনকালে দানাখিনি খাবও আৰু সিহঁতৰ প্ৰটিনৰ ক্ষেত্ৰত অলপ সুবিধা হ'ব। তাৰপাছত আপোনালোকক আৰু এটা কথা কৈ থওঁ যে ভিটামিন বা কেলছিয়াম আপোনালোকৰ আগৰ এটা ভিডিঅ'ত মই কৈছোঁৱে কেনেকৈ খুৱাব লাগে, আৰু সেইবিলাক আপোনালোকে লগত মিক্স কৰি দিব পাৰে আৰু তেতিয়া গাহৰিকেইটাৰ গ্ৰ'থৰ ক্ষেত্ৰতো ভাল হ'ব। আৰু বিশেষকৈ পোৱালি গাহৰিৰ ক্ষেত্ৰত ক'লোঁ মই, আৰু যদি ডাঙৰ গাহৰি থাকে তেতিয়া আপোনালোকে গডৰেজৰ গৰুৱাৰ দানাটো লগত মিক্স কৰি দিব পাৰে। গৰুৱাৰ দানা যিটো শুকানকৈ দিয়ে দানাটো, সেই শুকান দানাটো আপোনালোকে এনেকৈ দানাটো অলপ হ'লেও মিক্স কৰি খুৱাব পাৰে, তেতিয়া কোনো প্ৰব্লেম নাই। আৰু বিশেষকৈ গাঁৱৰ মানুহে কি কৰে, গৰুৱাৰ দানা বেছিকৈ খুওৱা দেখা নাযায়, বিশেষকৈ 2-3টা গাহৰি যিসকলে পোহে সেইসকলে ঘৰত দানা প্ৰস্তুত কৰিয়ে এনেকৈ গাহৰিবিলাক পালন কৰি আহিছে আগৰ পৰাই। আৰু গতিকেলৈ তেনেকেই ধুনীয়াকৈ আপোনালোকে এনেকৈ দানা যদি বনাই দিয়ে তেতিয়া গাহৰিকেইটাৰ গ্ৰ'থৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় হ'ব, আৰু লগতে আপোনালোকে ভিটামিন কেলছিয়াম এইবিলাক মিনাৰেল মিক্সাৰ এইবিলাক এড কৰিব পাৰে, সেইটো কোনো কথা নাই, সেইটো অপশ্যনেল হয়।
আৰু যদি আপোনালোকে খুব কম টকাত গাহৰি দানাখিনি প্ৰস্তুত কৰিম বুলি ভাবে, আপোনালোকে এনেকুৱা ধৰণে কৰক, ইয়াৰ পৰা প্ৰচুৰ পৰিমাণে আপোনালোকে এই দানাটোৰ পৰা প্ৰচুৰ পৰিমাণে ভিটামিন, মিনাৰেল মিক্সাৰ প্লাছ প্ৰটিন এইবিলাক ইয়াতে পাই যাব, কেলছিয়াম এইবিলাক পাই যাব। আৰু যদি কচু নাথাকে তেতিয়া প্ৰব্লেম নহয়। আৰু যিসকলে কচুটো প্ৰত্যেক সময়তে পোৱা ইমান সম্ভৱ নহয়, বাৰিষা অলপ কচুটো বেছি হয় আৰু খৰালি মাহে খৰালি যিহেতু এতিয়া খৰালি মাহ হ'বলৈ গৈ আছে, গতিকেলৈ কচুটো পৰিমাণটো কমি আহিব। সেইবাবে কৈছোঁ আপোনালোকে দানাটো যদি এনেকুৱাকৈ ধুনীয়াকৈ বনাই লয়, আপোনালোকে সদায়তো কল পোৱাটো আপোনালোকৰ বাবে সুবিধা নহ'ব পাৰে, কিন্তু যিমান পাৰে আপোনালোকে দিবলৈ যদি চেষ্টা কৰে, গাহৰিখিনি খোৱাত কিন্তু কোনো ইহঁতৰ গণ্ডগোল নহয়, সিহঁতি দানাখিনি খুব সোনকালে খাই শেষো কৰিব। গতিকে আপোনালোকক ভাবিলোঁ আজি দানা প্ৰস্তুত প্ৰণালীটো গাঁৱলীয়া দানা প্ৰস্তুত প্ৰণালীটো একচুৱেলি গাঁৱলীয়া গাঁৱত কেনেকুৱা ধৰণে গাহৰিক দানা বনায়, ফাৰ্মৰ কথা কোৱা নাই, মই গাঁৱত কেনেকুৱা ধৰণে দানা বনাই খুৱাই আছে সেই বিষয়ে অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব আৰু তেতিয়া লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। তো ধন্যবাদ।